হেৰি, আঠ বাজিবোৰ হ'ল, নাযায় নেকি? আঠ বাজিছেহে, আজিকালি পাৰ্টিলৈ মানুহবিলাক দেৰিকৈ আহে। হেল্ল' অঁ অঁ আমি ৰেডি হৈয়ে আছোঁ। ঠিক আছে গৈ আছোঁ। হেৰা বোলা, অকণমান ৰ'ব, মই মাইনাক মাত লগাই আহোঁ। ঠিক আছে বাৰু। অহো মাইনা, ইমান আন্ধাৰত তুমি কি কৰি আছা? তুমি কেৱল গেমকেই খেলি থাকা। শুনা, পাপা আৰু মই পাৰ্টি এটালৈ যাওঁ, আহোঁতে পলম হ'ব। তুমি কিন্তু ভাত খাই সোনকালে শুই যাবা দেই। মামা প্লিজ, লাইট অফ কৰি যাবা না, সোনকালে শুবা কিন্তু। মাইনা গাখীৰ খোৱা।
জ্যোতিকা জ্যোতিকা চকু মেলি সোনকালে আহকচোন মাজনী চাও কি হৈছে মা কি হৈছে সুনিকা সুনিকা পানী গ্লাছ আনচোন হেৰি তাইৰ চমুখেৰে একো নামাতে দে চাওঁ মা উঠাচোন পানী খোৱা মা লাহে লাহে